সকলকে মোর আকো নতুন এটা ভিডিওলৈ স্বাগতম জানাইছো। তো বন্ধুসকল, আজি ভিডিওটো অকমান বেলেগ ধৰণৰ হবলৈ গৈ আছে। আজি মোৰ লগত আছে এপিনে বন্ধু হকি, পুৰা কেমেৰামেন হৈ আছে, আৰু এপিনে পুৰা ধুনীয়াকৈ এপিনে ফটো মাৰিছে, আৰু এপিনে গাড়ীখন পুৰা সজাই থকা আছে দাদা এতিয়াও ইয়াত দেখিবলৈ পাইছে। মানে মই কৈ আছিলোঁ যে আগতে ভিডিঅ' মানে বেলেগ একদম ইয়াৰ লগত ধামাকাকৈ আহিব বুলি। তো সেয়াই মানে আজি মোৰ ভাগৰ মানে ঘৰ উঠা আৰু বিয়া আৰু তাকে সৰু মোৰকৈ ক্লিপ দুটামান লৈ কিনে ভিডিঅ' বনাই কিনে দেখাম আপোনালোকক। তো ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ সকলোবোৰ কৰি দিব। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু বন্ধুসকল, এতিয়া আমি পুৰা দেখিবলৈ পাইছোঁ ধুতি পিন্ধি আছোঁ, এপিনে পুৰা সখী পিন্ধি আছে, দেখিবলৈ পাইছে নিজে নাজানে কি হয় হ'ব আৰু দেখা যাওক। পাছত এইপিনে টনা ওলমি নেথাকিলে হৈছে আৰু নিজে নিজে পিন্ধি আছে, মোক পিন্ধাই দিছে আৰু। কেনেকুৱা লাগিছে জনাওক আজি সখীৰ বিয়াত পুৰা এতিয়া মই ড্ৰেছ চেছ পিন্ধি মানে ৰেডি। আৰু এয়া এইজন আমাৰ দাদাজনে কৰি দিছে এইবিলাক চব দেই ধুনীয়াকৈ। এইটো গামোচাখন এইটো যে ওলাই গৈছে ফাৰ্ষ্ট টাইম দৰা সাজ পিন্ধিছোঁ, নিজে বিয়া পাতিটোতো পলুৱাই আনিছিলোঁ, তাৰমানে নিজে যেতিয়া বিয়া পাতিছোঁ তেতিয়াতো পলুৱাই আনিছিলোঁ, এনেকুৱা পিন্ধা চিন্ধাটো নাই। এতিয়া চাওক, এতিয়া সখী তেনেকুৱা চান্স এটা পাইছোঁ আৰু, মজা লাগিছে। এতিয়া মোৰো একদম পিন্ধি হৈ গ'ল, এয়া দেখিবলৈ পাইছে ফাইনেল লুক। এবাৰ ঘূৰি দিয়া কমেণ্ট এটা কৰি দিব দেই কেনেকুৱা লাগিছে। মেকআপ বাকী আছে, মেকআপ আছে পুৰা, মেকআপ বাকী আছে, ক'ৰপৰা তললৈকে এবাৰ চাই লওক। এইপিনে আমাৰ কইনাজনী পুৰা ওলাই আছে, আৰু এইপিনে আমাৰ বেটা ওলাই আছে, এইপিনে পুৰা সখী। অঁ এই বেটা, ফুপু যাম ন আজি, হাঁহিছে। আৰু এতিয়া বন্ধুসকল, মই পুৰা ধুনীয়াকৈ ওলালোঁ মেকআপ চেকআপ। এইপিনে আমাৰ ছোৱালীকেইজনী পুৰা বিয়া খাব যাব ওলাইছে, এইপিনে পুৰা সখী ওলাই ল'লে। এতিয়া মানে মেইন ফটোশ্বুট হ'ব, এতিয়া ফটোশ্বুটো মাৰিম আৰু ধুনীয়াকৈ। তো চাই থাকক, এতিয়া নিজৰ বিয়াত নিজে ব্লগিং কৰিছোঁ আৰু। আৰু এতিয়া পুৰা ফটোশ্বুট কৰি থকা আছে, এইফালে আমাৰ পুৰা কইনা ওলাই আহিলে, এইপিনে হকী আৰু এইপিনে আমি নকৰো আকৌ বেটা, এইপিনে আৰু এইপিনে পুৰা কেমেৰামেন অডিয়েঞ্চ পুৰা ফটোশ্বুট কৰা চাই আছে আৰু এইপিনে পুৰা মানুহ। আৰু এতিয়া আমি গাড়ীত দেখিবলৈ পাইছে ইয়াত, আৰু এইপিনে আমাৰ ড্ৰাইভাৰ, আৰু এইপিনে কইনা হকী বেটা নমস্কাৰ গৈ আছোঁ এতিয়া। তো এতিয়া গৈ আছোঁ আমি, তাত যাই কিনে আকৌ লগ পাই আছোঁ। অঁ অঁ বাই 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 মানে। তো এতিয়া ফাইনেলি গাইজ ওলাই গৈ আছোঁ লাহে লাহে এয়া। অ'কে, কেনেকুৱা অনুভৱ? মজা লাগিছে, কিন্তু মজা লাগিছে ন, তবে খালি ৰদটো অলপ বেছি টান হৈছে, গোটেই ঘামি খতম হৈ গৈছে। অঁ মেকআপবোৰ তাৰমানে বেয়া হৈ যাব চাগেতো। তো বন্ধুসকল, এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ, এতিয়া এই নামঘৰতে সেৱা এটা কাঢ়ি যাওঁ, যাতে ভালে ভালে সকলোবোৰ হৈ যায় আৰু আপোনালোকে আশীৰ্বাদ কৰিব ভালে ভালে হৈ যায়। এইপিনে পুৰা সখী হেৰি কৰি আছে আৰু গাড়ী আহিছে এইপিনে আগপিনে। আৰু এতিয়া বন্ধুসকল, আমি আহি সেই হাইৱে উঠি গ'লোঁ, এইপিনে দেখিবলৈ পাইছে এখন গাড়ীখন, আৰু এইপিনে আমাৰ সখীও অৱস্থা নাই, পুৰা পানী লৈ কি হৈ গৈছে। অঁ তাকে এনেকৈ গৈ আছোঁ আৰু, বৰ বেছি দিন নালাগে, 20 মিনিটমান পিছত পাই যামগৈ আমি। গৈ আছোঁ এতিয়া লাহে লাহে, এইপিনে পুৰা বেটাও একদম টোপনি টোপনি গৈ আছে। Many hours later. আৰু বন্ধুসকল, দেখিবলৈ পাইছে আমি বৰ্তমান পঞ্চি গ'লোঁ কইনাঘৰ, ইয়াত অকণমান নিয়ম কৰি থকা হৈছে এয়া। সেই বন্ধুসকল, ইয়াত দেখিবলৈ পাইছে আমি ইয়াত এনেকৈ থিয় হৈ আছোঁ, কাৰণ ইয়াত আমাক এতিয়া ভৰি ধুৱাব, ইয়াত অকণমান নিয়ম কৰিবলগীয়া আছে, ভনীয়াকৈ হেনো ভৰি ধুৱাব। এয়া আমি এতিয়া ভৰি ধুৱাম আৰু, ইয়াত দেখিবলৈ পাইছে পুৰা নিয়ম কৰি আছে এয়া। আৰু গাইজ, এইটো হৈছে পেণ্ডেলটো ফ্ৰণ্টৰ, আৰু এইপিনে গোটেই মানুহবোৰ মানে উখল মাখল হৈ আছে বিয়াঘৰ যিহেতু, আৰু এইপিনে আমাৰ কইনাজনী ফটোশ্বুট কৰি আছে, আমি সকলোবোৰ নিয়ম কৰি ল'লোঁ এয়া। আৰু এইপিনে দেখিবলৈ পাইছে গাইজ, আমি এনেকৈ সখী আৰু কইনা মিলি তামোল পাণ দি আছোঁ।
আমার হকি এতে মানে মর্টন দি আছে আর এখানে গোটে রাইস সকল এয়া দেখবলে পাইছে পুরা মর্টন দি আছে হকি আর ভয়েস ওভার করেছো ঘরত আহি কিনে ভিডিও কেনকা হইছে না জানো আর মরম যাচিব আপনালোকে সকলোয়ে এয়া গোটে আও আর এটা বন্ধু সকল সকলো নিয়ম সিয়ম করে হয়ে গেল এয়া এখানে দেখবলে পাইছে পুরা বিয়া ঘর উখল মাখল হয়ে আছে আমার গ্যাং তো এয়া জাগিয়ামেন ঠান্ডা ঠান্ডা আছি জাগিয়ামেন রবেন চল দলি চাল না পুরা চালে পুরার চলে আছে ন কেনকা লাগিছে মজা মজা একদম ফার্স্ট ক্লাস লাগিছে ফার্স্ট ক্লাস লাগিছে আদরতে মানে হেই যে ইজি সিস্টেম ইজি সিস্টেম জীবনত প্রথমবার বিয়া পাতি পাইছিল মানে ছোৱালী নিলে ইয়াৰ পৰা নিবিদে এখন কি কি নাম যে ৰত্নপুৰ ৰত্নপুৰ কৈলাশপুৰ ওচৰত আছে ন কৈলাশপুৰ আছে এইফালে ওচৰতে কি কি আছে মই ভালকৈ নাজানো ইয়াৰ পৰা ছোৱালী নিলে আৰাম হ'ব দেই অঁ আৰাম হ'ব আহি যাব সকলোৱে বিচাৰি কিনে ছোৱালী আৰু এইপিনে আমাৰ বেটা ভাল তো গাইজ এতিয়া এইপিনে শৰাই এখন দি দিলোঁ মই ইয়াত এতিয়া অকণমান ফূৰ্তি কৰা হ'ব ডেকা জীয়ৰী এইপিনে সকলোবোৰ আহি ৰেডি হৈ আছে ইয়াত এতিয়া অকণমান গান চান গোৱা হ'ব আৰু সখী ধুনীয়াকৈ নাচিব চাই যাওক ভিডিঅ'টো সেইফালৈ সেই এইপিনে পূৰা সখী ধুনীয়াকৈ নাচি আছে এয়া চাওক কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি দিব বন্ধুসকল আৰু বন্ধুসকলে ঘৰত যাবলৈ সময় হৈ গ'ল সকলোৱে বাই বাই ক'বলৈ আহিছে ইয়াত দেখিবলৈ পাইছে সকলোৱে আগবঢ়াবলৈ আহিছে আগলৈ এয়া বন্ধুসকল মোৰ সখীৰ চেনেলত আপোনালোকে চাই আছে মোক লগতে আমাৰ পৰিয়ালটোক এয়া নুনু শুই আছে ধুনীয়াকৈ এইফালে আমাৰ সখী অলপমান দুখ লাগিছে বাৰু আজিৰ পৰা মানে একেবাৰে ঘৰৰ পৰা যিহেতু বিদায় দিছে মাক বাপেকে তাৰপিছতে এফালে আমি এতিয়া পিছফালে গাড়ীকেইখন আমাৰ আহি আছে আৰু আমি ওলাই গ'লোঁ বৰ্তমান এতিয়া ঘৰত গৈ কিবা কিবি আৰু কিবা কিবি এটা নিয়ম কৰিব আছে যদি কৰিম আৰু তাৰপিছতে শেষ আমাৰো কাম খতম আৰু নাপালে ইয়াতো দৰা চোৱা ননচোৱালে মোৰ অকলে নচোৱালে মানে শেষ বুলি নাচিব লাগে মই দিলোঁ আৰু অলপমান গান গালে আৰু অলপ নাচিম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলে এতিয়া ঘৰটো অলপমান ধামাকা হ'ব ভিডিঅ'টো চাই থকা ভিডিঅ'টো শেষলৈকে আৰু অকণমান দেৰি বেছি দেৰি ধৈৰ্য ধৰি দি নেক্সট ডে তো গাইজ মানে কালি পুরা ধুনিয়াকে বিয়া চিয়া হয়ে গেল তারপর ভিডিও কিমানখিনি পারিলো করলো আর যিমানখিনি পারিলো আপনার দেখাবলে চেষ্টা করলো তো আহি কিনে ঘরত বড় বিশেষ একো দেখাবলে নহল মানে ইপিনে ইপিনে করতে বিজি হল আর সখী এতিয়াও গলগৈ আজি রাতেপা সময় হেঁতক বিদায় ধুনিয়াকে দি পঠিয়ে দিলো তারপর এটা ধুনিয়াকে ফ্রেশ হয়ে মিলি মানে সকলবোৰ কাম ফ্রি করে এতিয়া আকৌ আপনার মানে ভিডিও অকমান এন্ডিং করে দিছো আর ভিডিওটো কেনকা লাগিলে চাই কমেন্ট এটা করে দিব আর এতিয়া বস্তু বাহনী এইবোৰ সব দি পঠিয়াই দিব আছে এনেকৈ আছে খোলা নাই এতিয়ালৈকে আনবক্সিং কৰা নাই কৰিম আৰু নেক্সট ভিডিঅ'টো দেখাম আপোনালোকক কি কি আহিলে মানে সেইবোৰ কি কি দি পঠিয়াই দিলে তো আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ সকলোবোৰ কৰি দিব আৰু চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তো আজি ভিডিঅ'টো টিল দেন টাটা বাই বাই